নমস্কাৰ বন্ধুসকল গুগু এডছৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো। আজি ঘৰৰ পৰা ভিডিঅটো আৰম্ভ কৰিছো। মোৰ লগত আছে ইয়া গাঁৱলীয়া ব্লগ মানে যোৱাকালি ৰাতি চাৰে এঘাৰটামান হৈছে আৰু তাৰলৈকে মানে পিক আপ কৰিব গৈছে আমাৰ ইয়াত আমাৰ মনোজ পায়ে। আৰু এতিয়া যাম মানে মই ক'ব পাৰিছো অল আছাম ট্ৰেভেল কৰি ফেলে আহি আছো সেনেকুৱাকৈ ঘূৰি গোলাঘাটত পুৰা প্ৰৱেশ কৰিছো। চেনেল এটা আছে মোৰ গাঁৱলীয়া ব্লগছ বুলি আপোনালোকে পাব। তাৰপিছত আমি এতিয়া ইহঁতৰ ঘৰত আহিলোঁ, থাকিলোঁ, যেনেকুৱা বৌয়ে ভাত চাত বনাই দিলে আৰু সেইফালে বহি আছে, অলপ পিছত দেখাইছো। তাৰপিছত আমি এতিয়া যাম, ক'ত যাম আৰু ইয়াৰ মানে জেগাবোৰ বঢ়িয়া ধুনীয়া ধুনীয়া লাগি আছে। সেইফালে আছে নাগালেণ্ড পাহাৰ, ইফালে কি টাউন ঘৰ, এফালে নাগালেণ্ড আছে, এফালেও নাগালেণ্ড আছে, দুইফালে দুইফালে নাগালেণ্ড। উত্তৰ চাইডে বা কি আছে নাজানো, এইটো দেখাব আপোনালোকে। এতিয়া যাম আমি উত্তৰ চাইডে যাম। নমস্কাৰ, এয়া আহিলোঁ কালি পুৰা অল আছাম ট্ৰেভেল কৰি আছো। এতিয়া আহি আহি আমাৰ মনোজ দা চেম চেম মনোজ দাৰ দৰে দেখা পায়। যিয়ে নহওক এতিয়া অল আছাম ট্ৰেভেল কৰি আছে, ফ্ৰী ট্ৰেভেল মানে পইচা পাতি মানে নোহোৱাকে কেনেকে গোটেই অসমখন ঘূৰিব পাৰি তাকে দেখুৱাইছে, চেকিং ইট চেকিং মানে দেখুৱাইছেহি। চ' আপোনালোকে ট্ৰাই কৰি চাব, তাকে আমাৰ ইয়াত আহিলে আজি অলপ ঘূৰাই আনো, ঘূৰাই পেলাই তাৰপৰা আৰু পঠাই দিম আৰু। চ' চাই থাকিব ভিডিঅ'টো শেষলৈকে। গোলাঘাটত কি কি আছে চব দেখাইছোঁ আপোনালোকক, চাই থাকিব। আৰু এতিয়া আমি মানে মই গাঁৱলীয়া ব্লগক মানে পুৰা গাঁৱত পুৰা জংঘলত লৈ আহিছোঁ। এটা চৰকাৰ লগত লৈ আহিছোঁ, চব্জি তব্জি কিবা কিবি আছে বৰষুণ দিলে। এতিয়া কাৰেণ্ট নাই, একদম মোবাইল চাৰ্জ নাই, বাইকতে একদম চাৰ্জাৰ ফিটিং কৰি দিছো আৰু দেখিছে নহয়। এয়া কোনো ক'ব আৰু এতিয়াতো পুৰা আৰু গাঁৱলীয়া ব্লগে পুৰা এটা ভিডিঅ' বনাই আছে পুৰা। আৰু এইফালে দুটা দুটা মেচিন আছে পানী দিবলৈ খেতিত। আৰু তাক ঘূৰাব আনিলোঁ, এতিয়া মধুৰি খাই আছোঁ জলকীয়া বাগানৰ মাজে মাজে। আৰু মই খোৱা নাই, হাতত লৈ আছোঁ, দেখাওক। মই ঘৰত কামকে থাকিব লাগিব, মই মোৰ দাঁতবোৰ বহুত আৰু আৰু এইখিনি যে দেখিছে এইখিনি আমাৰ শইকীয়াহঁতৰ মাটিহে। এইডোখৰ এইখিনি যিমানখিনি জলকীয়া দিছে এইখিনি গোটেইখিনি শইকীয়াহঁতৰ হয়। তো শইকীয়াখিনি লগাতে কিমান টকা খৰচ হৈছিলে একচুৱেলি মানে তাৰ আইডিয়া নাই ন, ই নাই কৰা যে সেইটো কাৰণে মানে সি ক'ব পৰা নাই। তো আৰু গাইছ আমাৰ মানে গাঁৱলীয়া ব্লক পৰা জলকীয়া বাৰীৰ মাজত সোমাই গ'ল, এইটো দেখিছেনে, এইটো পুৰা জলকীয়া বাৰীৰ মাজত সোমাই গ'ল, মধুৰি লৈ দৌৰি দৌৰি আহি আছে। জংঘলী টাইপৰ আৰু গাইছ এইখন ৰেংমাই ৰেংমাই জলসিঞ্চন প্ৰকল্প। এইটো ৰাস্তাইদি পূবলৈ পানী যাব, এখন মানে ছুইচ গেট বনাই আছে, প্ৰায় 10 বছৰ মানেই হ'ল বনাই থকা, 2012 চনতে কমপ্লিট হোৱা কথা আছিলে কিন্তু বৰ্তমানেও কমপ্লিট হোৱা নাই। এইটো মানে যেতিয়া কমপ্লিট হৈ যাব তেতিয়া আৰু আমাৰ ৰাইজৰ অলপ সুবিধা হ'ব পানী খেতিপথাৰৰ কাৰণে। তো এইটো বনাই থকা হৈছে, চাওঁ আৰু কেতিয়ালৈকে কমপ্লিট হয়। আৰু গাইছ ইয়াত মানে ৰডৰ জইনবিলাক এনেকৈ ৱেল্ডিং কৰি জইন কৰি দিছে, পুৰা ফিক্স কৰি দিছে। আৰু এই সৰু গেটখন যে দেখিছে এই গেটখনেৰে নদীখনৰ পূব দিশে থকা গাঁওসমূহলৈ পানী যাব। আৰু
আৰু যে এইখন গেট দেখিছে এইখন গেটৰ নদীৰ পশ্চিম দিশে থকা গাঁওসমূহলৈ পানী যাব। আহি পাই গলো বলে শইকীয়া ঘর এ বয়টা কি গুণ দি আছে হান্দগুই এতিয়া কি বিহু হান্দ এটো সমজ রও না রুকো জরা সবর করো কেন হান্দ তো কেন দেখি ও হান্দ তো হালধিয়া হালধিয়া দেখি পাইছো আৰু এইফালে বৰ্তা বহি আছে এইটো আমাৰ বৰ্তা শইকীয়া বাপেক দেই আমি মই বৰ্তা বুলি কওঁ আৰু এইফালে টিভি চাই আছে যেনিবা চ' গাইজ ফাইনেলি আমাৰ গাঁৱলীয়া থৈ আহোঁগে আৰু ষ্টেচনত এতিয়াও থৈ আহোঁগে কি ক'বা একদম হেপী হেপী কেনেকুৱা এক্সপিৰিয়েঞ্চ মজা